উঠেছো বিৰতিৰ পাছত বৰলিয়ানৰ বাহনী পানীয়ে ভয়াবহ ৰূপ লৈছে ৰঙিয়াৰ বৰকুকুৰিয়াত বানৰ কবলত পৰি ক্ষতিগ্ৰস্ত হৈছে প্ৰায় 2 শতাধিক পৰিয়াল চাৰিদিনা বানৰ মাজত আবদ্ধ হৈ আছে বানাক্ৰান্ত পৰিয়াল উদ্ধাৰ অভিযানৰ বাবে যোৱা নাই মহকুমা প্ৰশাসনৰ কোনো লোক বিচনাৰ ওপৰত অথবা চাংপাতি আশ্ৰয় লৈছে দুৰ্ভগীয়া বানাক্ৰান্তই এসাজ খাই এসাজ লঘোণে দিন কটাইছে বানাক্ৰান্তই বানত নষ্ট হৈছে হাজাৰ হাজাৰ বিঘা মাটিৰ খেতি বানত পুখুৰীৰ পৰা মাছ ওলাই যোৱাত হাহাকাৰ লাগিছে মৎস্যপালকসকলৰ পশু খাদ্যৰ অভাৱ হোৱাত পোহনীয়া জন্তুক লৈ চিন্তিত হৈ পৰিছে বৰ্ণাঢ্য বানত দুৰ্ভোগ ভুগি থকা এইসকল ৰাইজে বৰ্তমানলৈকে লাভ কৰা নাই কোনো পাত সাহায্য এই দুৰ্যোগৰ সময়ত বানাক্ৰান্তৰ ওচৰত থিয় দিছে আছুৱে বানত কঁপকাই থকা দৰিদ্ৰ পৰিয়ালৰ লোকক সামান্য পৰিমাণে সাহায্য আগবঢ়াইছে আছুৰে মহানুভৱতা শলাগ লৈছে এতিয়া বানাক্ৰান্তই আৰু এই সন্দৰ্ভত আগবঢ়াইছো ইনামুল ইছলামৰ এক প্ৰতিবেদন হয় মই আছো ৰঙিয়াৰ বৰকুকুৰিয়াত বানত কংবক আছে বৰকুকুৰিয়াত 2 শতাধিক পৰিয়ালে চাৰিদিন ধৰি আবদ্ধ হৈছে পানীৰ মাজতে তাৰপিছতো মহকুমা প্ৰশাসনৰ কোনো লোক উপস্থিত হৈ আবদ্ধ হৈ থকা লোকসকলক অভিযান চলোৱা নাই যাৰ বাবে দুৰ্ভোগ ভুগিছে আমাৰ লগত ইয়াত অস্থানীয় ৰাইজ আছে তেখেতসকলৰ পৰা জানিবলৈ বিচাৰিম কেনেকুৱা সমস্যা কেনেকুৱা আছে বানত সমস্যা মানে মোৰতো উৰ্ব কাৰণে পানীত চব ঘৰ দৰ ভুগি গৈছে গৰু ছাগল পানীতে আছে মানুহ এনে কিবা কৰি তক্তা জুচি থাকা গৈছে ঘৰ দৰ তল গৈছে বেৰা ঘৰ হুকি গৈছে পানীত কঠীয়া পথাৰৰ কঠীয়া পানীৰ তল পচি আছে খেতি কৰাৰ একো উপায় নাই এতিয়া পানী জাগি পৰাই নাই কাৱে নাই থাকিলে নাই নাই আকৌ পোৱা নাই হয় যোৱা চাৰিদিন ধৰি আবদ্ধ হৈছে ঘৰৰ মাজতে ঘৰ মাটিসমূহ ঘৰসমূহ ভাঙি যাবলৈ আৰম্ভ কৰিছে খেতি বাতি সকলো নষ্ট হৈ পৰিছে তাৰ মাজতে আজি ছাত্ৰ সন্থাৰ লোকসকল ইয়াত উপস্থিত হৈছে ছাত্ৰ সন্থা সামান্য পৰিমাণে সকাহ দিছে আমাৰ লগত ছাত্ৰ নেতা এগৰাকী আছে তেহেঁতৰ পৰা জানিবলৈ বিচাৰিম কি ক'ব হয় বৰ্তমান সময়ত এই বানপানীয়ে এই বৃহত্তৰ অঞ্চলটোৰ যি ক্ষতি সাধন কৰিছে এই ক্ষতি সাধন কৰাৰ পিছতো এতিয়ালৈকে চৰকাৰ তথা প্ৰশাসনৰ পৰা কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই দুৰ্ভাগ্যজনক কথা যে আজি চাৰিজন এই পানীৰ তলত এই পৰিয়ালসমূহ থকাৰ পিছতো প্ৰশাসন বা চৰকাৰৰ জনপ্ৰতিনিধি এতিয়ালৈকে খবৰ লোৱা নাই আজি আমি ছাত্ৰ সন্থাৰ কিছু ল'ৰা আহি ইয়াত আমি সামান্য পৰিমাণে সকাহ দিয়াৰ ব্যৱস্থা কিন্তু এইখিনিয়ে যথেষ্ট নহয় ইয়াত চৰকাৰৰ প্ৰশাসনৰ দায়িত্ব আছিল যে এই পৰিয়ালসমূহ কেনেদৰে সকাহ দিব পাৰে কিন্তু সাহায্য দিয়াটো দূৰৰ কথা কিন্তু খবৰ এটা এতিয়া প্ৰশাসনৰ পৰা গতিকে আমি ছাত্ৰ সন্থাই দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই যি পৰিয়ালসমূহ ইয়াৰ পানীৰ তলত ডুব গৈ আছে অতি শীঘ্ৰে ইয়াত খাদ্য সামগ্ৰী দিয়াৰ ব্যৱস্থা কৰিব আৰু অতি শীঘ্ৰে এই পৰিয়ালসমূহ থকা লোৱাৰ ব্যৱস্থা কৰিবলৈ আমি ছাত্ৰ সন্থাৰ তৰফৰ পৰা দাবী জনাইছোঁ ডিব্ৰুগড় জিলাৰ মৰাণৰ বিভিন্ন অঞ্চলতো বানৰ কবলত পৰিছে বহু গাঁও বিগত 8টা দিনে জলমগ্ন হৈ আছে মৰাণৰ 3টাকৈ পঞ্চায়তৰ 20খনৰ অধিক গাঁও ডিমৌনৈ বাহনী পানীয়ে প্লাবিত কৰিছে মৰাণ সমষ্টিৰ নাহৰণি হেমেচি আৰু হালধিবাৰী পঞ্চায়তৰ 20খনতকৈ অধিক গাঁও নাহৰণি পঞ্চায়তৰ ডিমৌ কিনাৰ চাংমাই গাঁৱত বিগত 8টা দিনে জলবন্দী হৈ আছে শতাধিক পৰিয়াল একেদৰে বানৰ কবলত পৰিছে বিস্তৰ কৃষিভূমি পানীৰ তলত ডুব গৈছে শ শ বিঘা কঠীয়া পশুধনৰ খাদ্যৰ চৰম নাটনি হৈছে অঞ্চলবোৰত ইতিমধ্যে বানত জলমগ্ন হৈ পৰা বহুকেইটা অঞ্চল মৰাণ সমষ্টিৰ বিধায়ক চক্ৰধৰ গগৈ পৰিদৰ্শন কৰিছে যদিও বৰ্তমানলৈকে চৰকাৰ প্ৰশাসনৰ তৰফৰ পৰা কোনোধৰণৰ সহায় সাহাৰ্য লাভ কৰা নাই যাৰ ফলত এতিয়া চৰম দুৰ্যোগৰ মাজেৰে দিন পাৰ কৰিবলগীয়া হৈছে বানাক্ৰান্ত লোকে হয় সামান্যভাৱে বান পৰিস্থিতি উন্নত হৈছে যদিও মৰাণৰ কেইবাখনো গাঁৱত এতিয়াও বানাক্ৰান্তৰ দুৰ্দশা কমা নাই আৰু মই আছো বৰ্তমান মৰাণৰ সমীপৰ ডিমৌ কিনাৰ চাংমাই গাঁৱত মোৰ ওচৰতে আছে এজন সচেতন ব্যক্তি আপোনাৰ ওচৰলৈ আহিছোঁ কেনেধৰণৰ অৱস্থাৰ সৃষ্টি হৈছে আচলতে আমি বহুত অসুবিধাৰ সন্মুখীন হৈছোঁ বান পৰিস্থিতিৰ বাবে আমি এই অঞ্চলটোত প্ৰায় আপোনাৰ 69 মানুহ জলমগ্ন হৈ আছোঁ আৰু ইয়াত এটাই যথেষ্ট অসুবিধা হৈছে মানুহতকৈ মানে পশুধনৰ বেছি অসুবিধা হৈছে আৰু আমাৰ ইয়াত ওখ ঠাই নাই আপোনালোকে দেখিছে গতিকে কোনোবা কাৰোবাৰ যদি অকণমান ওখ ঠাই আছে নিজৰ গৰু ছাগলীকেইটা পালন কৰিছে লগতে আমাৰ এই বৃহৎ অঞ্চলটোৱে আনতকৈ আনবাৰতকৈ এইবাৰ আগতীয়াকৈ খেতি কৰিম বুলি কঠীয়াও আগ মানে এডভান্স কৰি পাৰিছিলে কিন্তু অন্ততঃ 69 মানুহৰ এই অঞ্চলটোত প্ৰায় 310 পুৰা ওপৰত আমি হিচাপ কৰি চাইছিলোঁ কঠীয়া নষ্ট হৈ গৈছে প্ৰায় এসপ্তাহ আজি পানীৰ তলত ডুবি আছে গতিকে যোৱাকালি আমাৰ বিধায়ক মহোদয় আমাৰ খবৰ ল'বলৈ আহিছিল আৰু আমাৰ পঞ্চায়তৰ জিলা পৰিষদৰ সকলো সদস্য আমাক খবৰ ল'বলৈ আহিছিল তেখেতলোকে আমাক এতিয়ালৈকে ৰিলিফৰ ব্যৱস্থা কৰা নাই যদিও আমাক তেখেতলোকে আশ্বাস দিছে আমি নথৈ আনন্দিত হৈছোঁ যদিও মানে একো পোৱা নাই যদিও তেখেতলোকে আমাৰ খবৰ খাতি লোৱাৰ কাৰণে আমি বহুত সুখী হৈছোঁ আৰু আমি আশা ৰাখিছোঁ তেখেতলোকে নিশ্চয় আমাৰ জনপ্ৰতিনিধিসকলে আমাৰ এই দুৰ্দশা মূৰ পাতি ল'ব বুলি আমি আশা ৰাখি আছোঁ
হয়, নিশ্চয়কৈ ক'ব লাগিব যে ডিমকিনাৰ চাংবাই গাঁৱৰ প্ৰায় 80-80% ভূমি এতিয়াও জলমগ্ন হৈ আছে, এতিয়াও পানীৰ তলত ডুব গৈ আছে। কেমেৰা পাৰ্চন পুনাই দেখুৱাব এটা দৃশ্য যে এনেধৰণে বাসগৃহসমূহ পানীৰ তলত ডুব গৈ আছে আৰু একাংশ আকৌ বাসগৃহৰ ভিতৰতে চাং পাতি থাকিবলগীয়া হৈছে আৰু পশুধনৰ অৱস্থা কেনেধৰণে থাকিবলগীয়া হৈছে এয়া সহজে অনুময়। আৰু মোৰ ওচৰতে আছে আন এজন সচেতন ব্যক্তি আপোনাৰ ওচৰলৈ আহিছোঁ। আপোনালোকৰ গাঁৱৰ সমীপৰ আন আন গাঁৱতো এনে অৱস্থাৰ সৃষ্টি হৈছে নেকি? হৈছে, ইয়াত কমেও কম দুটা পঞ্চায়তৰ ভিতৰত প্ৰায় 20-30 গাঁও জলমগ্ন হৈছে আজি 8 ধৰি। এই সকলোখিনি কৃষিজীৱী ৰাইজ, গতিকে কৃষকৰ এতিয়া হাহাকাৰ পানীত নচোৱা অৱস্থা এটা হৈছে। যিহেতু কঠীয়া নাই, কঠীয়া পৰা বয়সো গুচি গৈছে, সেনুপাতে পাছত আকৌ এই জেগাবিলাকত এটাই নহয়, অনাগত দিনত আৰু দুটা তিনিটা পানী হোৱাৰ সম্ভাৱনা আছেই। গতিকেলৈ এই ৰাইজে এইবছৰ যে গভীৰ সংকটত পৰিব আৰ্থিকভাৱে যে নিশ্চিত, গতিকে আমি এই চেনেলৰ যোগেদি আমি চৰকাৰলৈ অনুৰোধ জনাইছোঁ যে আমাৰ এই দুৰ্গত অঞ্চলৰ ৰাইজক, তেখেতলোকে এই বান বিধ্বস্ত অঞ্চলৰ ৰাইজক সকাহ দিবলৈ তেখেতলোকে নিশ্চয় আঁচনি প্ৰস্তুত কৰিব, আমি ইয়াকে আশা কৰিছোঁ। হয়, নিশ্চয়কৈ ক'ব লাগিব, এনেধৰণে বানাক্ৰান্তৰ দুৰ্দশা অন্ত পৰা নাই, আজিও অন্ত পৰা নাই। আৰু কেৱল নাহৰণি পঞ্চায়তৰ অন্তৰ্গত গাঁওসমূহেই নহয়, আন আন পঞ্চায়তৰ অন্তৰ্গত গাঁওসমূহতো এনেধৰণে বানাক্ৰান্তৰ জুৰুলা হৈ আছে। কৰোণাৰ বিভীষিকা, কালৰূপী বান আৰু তাৰ মাজতে বিধ্বস্ত যাতায়াত, এক প্ৰকাৰ দুৰ্বিষহ হৈ পৰিছে গ্ৰাম্য অৰ্থনীতি। টিয়কৰ শ্ৰীৰাম মিচিংগাৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ। অঞ্চলটোৰ একমাত্ৰ যাতায়াতৰ পথ বিধ্বস্ত হৈ পৰাত ৰাইজে পথৰ ওপৰতে ভূঁই ৰুই চেপা পাতি প্ৰতীকী প্ৰতিবাদ সাব্যস্ত কৰিছে। অঞ্চলটোৰ ৰাইজৰ ভাষ্য অনুসৰি বহু কাকতি মিনতিৰ অন্তত পথটো পকীকৰণৰ বাবে আবণ্টন লাভ কৰিছিল। পথটো নিৰ্মাণৰ যুঁজা চলাইছিল যদিও নামমাত্ৰ কাম কৰি আধাতে সামৰিলে পথ নিৰ্মাণৰ কাম, যাৰ পৰিণতি ভুগিছে এতিয়া গাঁওবাসীয়ে। এফালে কৰোণাৰ বিভীষিকা, এফালে বানৰ সংহাৰ, আনফালে যাতায়াতৰ দুৰ্বিষহ যাতায়াত ব্যৱস্থা। মই দেখুৱাইছোঁ টিয়কৰ শ্ৰীৰাম মিচিং গাঁৱৰ এটা পৰিৱেশ। প্ৰথমতে পৰিৱেশটো চাই লওক, তাৰপিছত আপোনালোকে অনুভৱ কৰিব। আজি এইসকল গাঁৱৰ ৰাইজে, শ্ৰীৰাম মিচিং গাঁৱৰ ৰাইজে এনেধৰণে এটা তেওঁলোকৰ গাঁৱৰ যিটো পথ, সেই মূল পথটোত ভূঁই ৰুই প্ৰতিবাদ সাব্যস্ত কৰিছে। কেৱল মাত্ৰ বছৰ বছৰ ধৰি তেখেতসকল বঞ্চিত হৈ থকাৰ ক্ষোভত, যিহেতু এই শ্ৰীৰাম মিচিং গাঁও পথটোৰ বহু শতাধিক লোক ইয়াত বাস কৰে, কেইবা শতাধিক লোক আছে, কিন্তু এই লোকসকলে বাৰম্বাৰ এই পথটো নিৰ্মাণৰ বাবে ৰজাঘৰীয়াক দাবী জনাই আহিছে, কিন্তু ৰজাঘৰীয়াই কিন্তু আজি পৰ্যন্ত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে। আজি প্ৰায় 4 পূৰ্বে কোনো এক ঠিকাদাৰী সংস্থাই আহি এই পথটো ইতিমধ্যে আবণ্টন হৈছে বুলি ইয়াতে মাটি পেলাই দিলে, আৰু মাটি পেলোৱাৰ পিছতেই এই যি পৰিৱেশ দেখিছে, এই পৰিৱেশটো এটা গোবাট সদৃশ পৰিৱেশ। ইয়াত মানুহ অহা যোৱা কৰিব নোৱাৰে, স্কুলীয়া ছাত্ৰ ছাত্ৰী হওক বা কোনো এজন মানুহ ইয়াৰ পৰা ওলাই যাব নোৱাৰে, এক প্ৰকাৰ পণবন্দী হৈ পৰিছে এই গাঁওখন। আৰু যাৰ ফলশ্ৰুতিত আজি এখেতসকলে এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে। বাইদেউ, কি হৈছে সমস্যাটো? কি সমস্যাটো? একেবাৰে বেয়া। এয়া আমাৰ এতিয়া ৰাইজে মানে লকডাউনৰ আগতে ৰাস্তা হ'ব বুলি কৈছিলে, আজিলৈকে হোৱা নাই। আমি কি কৰিম বাৰু? আমাৰ গোটেই এই ৰাস্তাটোৱে টিয়কলে সকলোবিলাক মানুহ অহা যোৱা কৰে। আমি এতিয়া এই বোকাত কেনেকৈ ল'ৰা ছোৱালী স্কুল যাব, কেনেকৈ যাম আমি? সেইটো কাৰণে আমি চব ৰাইজে সকলোৱে লগ লাগি আজি এই পথত মানে ৰোৱা ৰুই দিছোঁ। আৰু কোন ঠিকাদাৰে কৰিছিলে সেইবিলাকৰ নামো নাই, আমি নাজানো। আৰু ৰাস্তাটো আজিলৈকে আবণ্টন হোৱাই নাই নাই নাই। এই ঠিকাদাৰ আৰু এই আধাৰশিলা কৰিম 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 থাকোঁতে আজিলৈকে কৰাও নাই, আৰু কোনে আধাৰশিলা কৰিব সেইটোকো নাজানো মানে। সেইকাৰণে আজি আমি ওলাই আহিছোঁ সকলো ৰাইজ। চাওক, মই আৰু এজন সচেতন যুৱক আছে, যিহেতু মই তেওঁৰ পৰা কিছু জানিবলৈ চেষ্টা কৰিম কি সমস্যা হৈছে। ৰাস্তাটো যিহেতু নিৰ্মাণ কৰিবৰ কাৰণে দেখিছোঁ মাটি পেলাইছিলে, কিন্তু নিৰ্মাণ নকৰিলে কিয়? আচলতে প্ৰথম কথা হ'ল, যোৱা অক্টোবৰ মাহত এজন ঠিকাদাৰ, নাম তেখেতৰ তৰুণ চেতিয়া, তেখেতে আবণ্টন লাভ কৰিছিলে এইটো ৰাস্তা S10209L022। এই আবণ্টন যোগে তেখেতে আমাৰ ৰাস্তাটো ইমূৰৰ পৰা একেবাৰে নামচিজু তিনিআলিৰ পৰা আহি আমাৰ বাগানলৈকে ড্ৰেজাৰে সহায় দিছিলে। সহায় দিয়াৰ পিছতে বাট পথত যিমান আমাৰ গছ গছ আছিলে আহল বহলকৈ তেওঁলোকে চাফ চিকুণ কৰিছিলে, আৰু দুগাড়ী গ্ৰেভেলো পেলাইছিলে। কিন্তু ৰাজনৈতিক মেৰ পাছত বোলে কামটো বন্ধ হৈ গ'ল।
বন্ধ হৈ যোৱাৰ পিছত গাঁৱৰ মানুহে বহুত কাকুতি মিনতি চিঞৰ বাখৰ কৰাৰ পিছত ঠিক লকডাউনৰ আগে আগে মাৰ্চৰ 22 তাৰিখে যত সম্ভৱ লকডাউন হৈছে তাৰ এসপ্তাহমানৰ আগৰ পৰা এটি এজন মানুহ আহিলে যে আমি এইটো কাম পাইছোঁ সেইবুলি কৈ তেওঁলোকে দুইফালৰ পৰা ছাইড বমৰ কাৰণে মাটি পেলালে অলপ চলপ গেভেলো পেলাইছিলে গেভেল পেলোৱাৰ পিছত তেনেকুৱা লকডাউন আহিলে লকডাউন হোৱাত আমাৰ কাম বন্ধ হ'ল বন্ধ হোৱাৰ পিছত আমি গম পালোঁ আমাৰ একচুৱেলি ৰাস্তাটোৰ এতিয়াও মানে টেণ্ডাৰৰ প্ৰক্ৰিয়াটো কমপ্লিট হোৱা নাই আৰু কমপ্লিট নোহোৱাৰ কাৰণে আমাৰ ইয়াতে কাম কৰিব পৰা নাই আৰু আমি ইয়াতে যাতায়াতত দুৰ্ভোগ ভুগিছোঁ আমাৰ বহুত সমস্যা হৈছে মানে ৰাস্তাটো আবণ্টন হোৱাই নাই আবণ্টন হোৱা নাই আবণ্টন হোৱা নাই আজি পেপাৰ লিখিছে তিয় সমষ্টিৰ 17টা পথ এতিয়াও মানে ইয়াৰ মাৰ্চতে 21 তাৰিখে ই টেণ্ডাৰ কল হৈছে এতিয়ালৈকে কমপ্লিট হোৱা নাই আৰু যাৰ কাৰণে আমি খুব মানে যথেষ্ট আমি দুৰ্ভোগত ভুগিছোঁ গতিকে বিভাগীয় কৰ্তৃপক্ষ আৰু জনপ্ৰতিনিধিয়ে আমাক এই সমস্যাটো অতি শীঘ্ৰে সমাধান কৰি দিব লাগে অন্যথা আমি ইয়াতকৈ আৰু জংগী আন্দোলন কৰিবলৈ বাধ্য পৰৱৰ্তী খবৰ ভাৰতত 59টা চাইনিজ এপ নিষিদ্ধ ঘোষণা কৰা হৈছে এই 59টা এপ বন্ধৰ নিৰ্দেশ কেন্দ্ৰীয় চৰকাৰৰ কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিছে কঠোৰ নিৰ্দেশনা দেশৰ নাগৰিকৰ তথ্য সুৰক্ষিত কৰাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰা হৈছে বন্ধ হ'ব টিকটক ইউচি ব্ৰাউজাৰ শ্বেয়াৰিট হেল্লোৰ দৰে জনপ্ৰিয় এপ চাইনিজ এপে দেশৰ অখণ্ডতা আৰু সুৰক্ষালৈ ভাবুকি অনাৰ অভিযোগ উত্থাপন কৰা হৈছে কি চাইনিজ এপ বন্ধ হৈছে ভাৰতত নিষিদ্ধ ঘোষিত এই চাইনিজ এপৰ তালিকাত আছে কোনকেইটা এপ আমি জনাব বিচাৰিছোঁ টিকটক শ্বেয়াৰিট হেলো লাইকছ ইউচি ব্ৰাউজাৰ ইউ ভিডিঅ' ভিমেট বিগো লাইভ ক্লাছ অফ কিংছ ক্লাব ফেক্টৰী নিউজ ডক বিউটি প্লাছ উইচেট কেম স্কেনাৰ ক্লিন মাষ্টাৰ চিট মোবাইল অণ্ডাৰ কেমেৰা ফটো অণ্ডাৰ আগোপ্লি উইল্ট নিউ ফ্ৰেণ্ডছ চেইন উই মিট চুইট চেলফি ইউ চি নিউজ এইকেইটাৰ উপৰিও আন 37টা চীনা এপ নিষিদ্ধ ঘোষণা কৰিছে ভাৰত চৰকাৰে আৰু ভাৰত চৰকাৰে বন্ধ কৰিছে নিজৰ চৰকাৰী টিকটক একাউণ্ট মাই গভ একাউণ্ট বন্ধ কৰিছে কেন্দ্ৰীয় চৰকাৰে 59টা চাইনিজ এপ নিষিদ্ধ কৰাৰ পিছত চৰকাৰী টিকটক এপ বন্ধ কৰিছে ভাৰত চৰকাৰে ভাৰতত কোনে কিমান ব্যৱহাৰ কৰে এই চাইনিজ এপসমূহ ভাৰতত সৰ্বাধিক জনপ্ৰিয় চাইনিজ এপটোৱে হৈছে টিকটক 2020ৰ ফেব্ৰুৱাৰী মাহলৈ ভাৰতত এই এপ ব্যৱহাৰ পৰিসংখ্যা এনেধৰণৰ টিকটক ব্যৱহাৰকাৰী সংখ্যা 11 কোটি 20 লাখ কেম স্কেনাৰ ব্যৱহাৰ সংখ্যা 10 কোটি 13 কোটি লোকে ব্যৱহাৰ কৰিছিল ইউ চি ব্ৰাউজাৰ এম আই কমিউনিটি ব্যৱহাৰ কৰিছিল 18 কোটি লোকে ক্লাব ফেক্টৰী 10 কোটি লোকে ব্যৱহাৰ কৰিছিল শ্বেয়াৰিট 20 কোটি ব্যৱহাৰ কৰে হেল্লো এপছ ব্যৱহাৰকাৰীৰ সংখ্যা 1 কোটি 5 লাখ ইউ ভিডিঅ' 92,86,000 লোকে ব্যৱহাৰ কৰে আৰু লাইক ব্যৱহাৰকাৰীৰ সংখ্যা হৈছে 80,78,891 আজি দেশবাসীক সম্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনলক টুৰ নিৰ্দেশাৱলী ঘোষণাৰ পিছত বিয়লি 4 বজাত দেশবাসীক উদ্দেশ্যি দিব ভাষণ ভাৰত চীন সীমান্তৰ উত্তেজনাক লৈ মন্তব্য কৰাৰ সম্ভাৱনা আছে পুনৰবাৰ জনাব বিচাৰিছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি দেশবাসীক সম্বোধন কৰিব বিয়লি 4 বজাত দেশবাসীক উদ্দেশ্যি প্ৰদান কৰিব ভাষণ আনলক টুৰ নিৰ্দেশাৱলী ঘোষণাৰ পিছত বিয়লি 4 বজাত দেশবাসীক উদ্দেশ্যি দিব ভাষণ আৰু লগতে ভাৰত চীন সীমান্তৰ উত্তেজনাক লৈ মন্তব্য কৰাৰ সম্ভাৱনা আছে আৰু পুনৰ জনাব বিচাৰিছোঁ কৰোণা মহামাৰীৰ শেহতীয়া খবৰ ৰাজ্যত কভিড-19 আক্ৰান্তৰ সংখ্যা 7,794 বৃদ্ধি হৈছে সোমবাৰে 302 কৰোণা আক্ৰান্তক চিনাক্ত কৰা হৈছে বিগত 24 ঘণ্টাত গুৱাহাটীতে 172 লোক আক্ৰান্ত হৈছে আৰু এতিয়ালৈ সুস্থ হোৱা ৰোগীৰ সংখ্যা 5,333 বৰ্তমান চিকিৎসাধীন হৈ আছে 2,447 জন কভিড-19 মৃত্যু হোৱা লোকৰ সংখ্যা হৈছে 11 জন কৰোণা আক্ৰান্ত হৈ মৃত্যু হ'লে ভয় নাখাব শ্মশানৰ চিতাৰ পৰা মৃতদেহৰ 3 মিটাৰলৈ নাথাকে কোনো ভাইৰাছ গতিকে ভয় কৰাৰ কোনো কাৰণ নাই মানুহ মৰিব তেওঁলোকক সন্মান দিয়াটোহে আচল কথা মই ভয় নকৰোঁ আন আন শ্মশান কমিটিও ভয় কৰিব নালাগে
কোভিডত আক্রান্ত হৈ মৃত্যুবরণ করা হেমাঙ্গ মজুমদার অন্ত্যেষ্টিক্রিয়াত অংশ লৈ এই মন্তব্য ডক্টর হিমন্ত বিশ্ব শর্মাৰ। রাজ্যিক স্বাস্থ্যমন্ত্রী পীযূষ হাজরিকার লগতে শেষকৃত্যত উপস্থিত থাকে হেমাঙ্গ মজুমদার পরিয়ালৰ লোক। মহানগরীত করোনা রোগীর আলোয় আথানি, জিএমসিএইচৰ গেটৰ সন্মুখত এৰি থৈ গল মহিলা রোগীক। চিকিৎসালয়ত ভর্তি করাবলৈ আনি জিএমসিএইচৰ গেটৰ সন্মুখত আলোয় আথানি কৰি এৰি গল এম্বুলেন্সে। ভুক্তভোগী মহিলাগৰাকী বেলতলার সবিতাতে করোনা পজিটিভ পোৱাৰ পিছত এম্বুলেন্সে ঘৰৰ জিএমসিএইচলৈ অনা হৈছিল সবিতাতে। কিন্তু এম্বুলেন্সৰ চালকে অকলশরিয়াকৈ মহিলাগৰাকীক এৰি যোৱাৰ পিছতে এতিয়া বিপদত পৰিছে মহিলাগৰাকী। তাহাঁতি ইমান ধুনীয়াকে মোক কথা বতৰা কলে যে এক ঘণ্টাৰ ভিতৰত ৰিপৰ্ট দি দিম, মাইনা টেনচন কৰি পেলাই মই মাক আমি লৈ পেলাই জি এম চিত এডমিট কৰি দিম। এইটো কি এডমিট কৰিলে নেকি? ৰাস্তাত এৰি থৈ বেলেগ পেচেণ্টক লৈ কালাপাহাৰ গুচি গলে, এইটো এডমিট কৰিলে নেকি? যোনটো ডিপাৰ্টমেণ্টৰ মানুহ হৈ তেখেতে উন্নত কোনো চিকিৎসা নোপোৱাকে ৰাস্তাত এৰি থৈ গুচি গৈছে। হা, কেনেকুৱা বেয়া কাম এইটো! এন আৰ এইচ এমৰ মানুহ হৈ আজি এনেকুৱা অৱস্থা, আৰু আমাৰ সাধাৰণ মানুহ পাব্লিক হলে যে কি হব, কি হব, কত সরকার আমার কত একুশন নাই? আমার মা যে কোভিড পেশেন্ট হয়, পজিটিভ হয়, আমার তো কোনো রিপোর্ট নাই, কোনো ধরনের মেসেজ নাই, কেনেকে আমি বিশ্বাস করি? তথাপিও বলে আমি ভাবিছো আপনার কথাটোয় মই মানিলো, হয় পজিটিভ হয় যদি লই যাও, কিন্তু আমার তো রিপোর্ট দিও। রিপোর্টের কারণে ইমান কলো, কিন্তু রিপোর্ট দিবলে এক ঘন্টা, তারপর ফোন দিছি, ফোন নাম্বার দিলে যোনটো মানুহ আহিছিলে স্টিকার মারিবলে, তেখেত মুখ ফোন ওভার ফোন কথা পাতি পাতি আহি আছে, তো তেখেতক ইমান ফোন মারিলো, তেখেতে ফোনটো আনকি রেসপন্স করা নাই। গোলাঘাটত বৃহৎ পৰিমাণৰ গুটখা আৰু জৰ্দা জব্দ। কৰোণা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি গোলাঘাটত নিষিদ্ধ কৰা গুটখা আৰু জৰ্দাৰ গোপনে ৰমৰমীয়া ব্যৱসায় অসাধু ব্যৱসায়। গোলাঘাটৰ তেতেলী তলৰ গুটখা মাফিয়া আবু আহমেদৰ বাসগৃহৰ পৰা উদ্ধাৰ প্ৰায় 15 লাখ টকাৰ গুটখা আৰু জৰ্দা। লকডাউনৰ সময়ছোৱাত আবুৰ লগতে গোলাঘাটৰ কেইবাগৰাকীও গুটখা ব্যৱসায়ীয়ে অধিক মূল্যৰ বিনিময় চলাই আহিছিল নিষিদ্ধ ঘোষিত ব্যৱসায়। আবুৰ ঘৰৰ পৰা আৰক্ষীয়ে 200 কাৰ্টন চিখৰ ৰজনীগন্ধাৰ জৰ্দা উদ্ধাৰ কৰি জব্দ কৰিছে। পূৰ্বতো আবুৰ ঘৰত আৰক্ষী অভিযান চলাইছিল যদিও এই ধৰণৰ বৃহৎ পৰিমাণৰ গুটখা উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাছিল। গোলাঘাট সদৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দীপক বৰাৰ নেতৃত্বত অভিযান চলাই জব্দ কৰা হয় গুটখা আৰু জৰ্দা। ট্ৰাকে ট্ৰাকে বস্তাৰী জৰ্দা টবাকুত আইটেম কিছুমান আবু বুলি কয়, আমাৰ তেতিয়া দিনটো তাত নমাই আছে। বৰ্তমান মানে আমাৰ ইয়াত চিপৰ গুটখা পাণ মছলাবিলাক এইবিলাক আমাৰ ডিষ্ট্ৰিক্টত বেন হৈ আছে। কোভিড-19 লগত অৱধিকে আমাৰ ডিষ্ট্ৰিক্টে বেন কৰি ৰাখিছে। এতিয়া জিকা বা সেৱন গ্ৰহণ কৰা এইবিলাক ক্ষেত্ৰত বেন আছে। গতিকে সেই সংকটত আমি নিজাববীয়াকৈ অনুসন্ধান বন্ধুবান লগাইছিলোঁ, এইটো যে বস্তু আহি আছে, ক'ৰ পৰা আহিছে, কি আছে। আজি আমি খবৰ পালোঁ যে ৰাতিপুৱা আহি নামিছে, লগে লগে আমাৰ সকলো গ'লোঁ, গৈ পাই 200 বেগ বিভিন্ন ধৰণৰ পাণ মছলা গুটখা আইটেম জব্দ কৰি অনা হৈছে। এই বিষয়ে আমি এতিয়া ডিচিছাক অৱগত কৰিম আৰু মাননীয় আদালতকো অৱগত কৰি পেলাই যথাগতি চৌধুৰী দুটামান কিমান টকা এতিয়া প্ৰাইচ 15 লাখ চব ক'ৰ পৰা আনিছিলে? গুৱাহাটীৰ পৰা আহিছিলে। গণ সংক্ৰমণৰ দেশে গোৱালপাৰা কৰোণাৰ পজিটিভ ৰোগী বিচাৰি উৰে নিশা চলিল আগিয়া আৰক্ষী অভিযান। জৈন নাৰ্জাই নামৰ যুৱতীগৰাকীক উদ্ধাৰ কৰি চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। গুৱাহাটীৰ ধীৰেণপাৰাৰ কোম্পানী এটাত কৰ্মৰত যুৱতীগৰাকীৰ স্বাব সংগ্ৰহ কৰাৰ পিছত পলায়ন কৰিছিল গুৱাহাটীৰ পৰা। সোমবাৰে পজিটিভ ৰিপৰ্ট অহা যুৱতীগৰাকীৰ সৈতে যোগাযোগ কৰি সুফল নোপোৱাত গুৱাহাটী আৰক্ষীয়ে মোবাইল নম্বৰ ট্ৰেক কৰি যুৱতীগৰাকীৰ বিৰুদ্ধে আগিয়া আৰক্ষী অভিযান চলায়। পুৱতি নিশা যুৱতীগৰাকীক গোৱালপাৰাৰ টুকুৰাৰ এগৰাকী লোকৰ ঘৰত আশ্ৰয় লৈ থকা অৱস্থাত উদ্ধাৰ কৰে। যুৱতীগৰাকীৰ ঘৰ বঙাইগাঁৱত। শনিবাৰৰ পৰা ৰামকৃষ্ণ মণ্ডল নামৰ লোকজনৰ ঘৰত আশ্ৰয় লৈ থকা যুৱতীগৰাকীৰ পৰা উক্ত পৰিয়ালটোৰ লগতে গাঁৱৰ বহু লোকৰ দেহলৈ কৰোণা সংক্ৰমণৰ আশংকা কৰা হৈছে। আৰু এখন ৰূপত আগবঢ়াইছো অৰূপ নাথৰ প্ৰতিবেদন। হয়, কোনো চোৰ বা ডকাইতিৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান নহয়। এইবাৰ দেখিবলৈ পোৱা গৈছে গোৱালপাৰা জিলাৰ কৃষ্ণাই যে টুকুৰাত কৰোণা পজিটিভ ৰোগীৰ বিৰুদ্ধে আৰক্ষীয়ে তালাচী চলোৱা দেখিবলৈ পোৱা গৈছে, এক অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে। ওৰে নিশা অভিযান চলাই টুকুৰা এটা অঞ্চলৰ পৰা, এখন গাঁৱৰ পৰা এগৰাকী কোভিড-19 পজিটিভ যুৱতীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আগিয়া আৰক্ষীয়ে। আৰু আমি জানিবলৈ পোৱা মতে যিগৰাকী যুৱতীক আৰক্ষীয়ে উদ্ধাৰ কৰিছে, সেই যুৱতীগৰাকী গুৱাহাটীৰ ধীৰেণ
গোৱালপাৰাস্থিত এটা কোম্পানীত কৰ্মৰত আছিলে আৰু সেই কৰ্মৰত থকা অৱস্থাতে যিহেতু গুৱাহাটীত বিভিন্নজনক স্বয়ব সংগ্ৰহ কৰা হৈছিলে আৰু একটেজ কৰা হৈছিলে গণসংক্ৰমণৰ দিশে আগবাঢ়িছিলে গুৱাহাটী আৰু সেই কথালৈ লক্ষ্য কৰি আচলতে গুৱাহাটীত বহু লোকৰে স্বয়ব সংগ্ৰহ কৰা হৈছিলে আৰু সেই স্বয়ব সংগ্ৰহ কৰিছিলে এই যুৱতীগৰাকীৰ যিটো কোম্পানীত কৰ্মৰত আছিলে আৰু যুৱতীগৰাকী স্বয়ব সংগ্ৰহ কৰাৰ পিছতে যেতিয়া ৰিজাল্ট অহা নাছিলে আৰু ৰিজাল্ট নহাতে এই যুৱতীগৰাকীয়ে গুৱাহাটীৰ পৰা পলায়ন কৰাৰ এক গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আৰক্ষীয়ে আৰু যেতিয়া যোৱাকালি টেষ্টৰ ৰিপৰ্ট পজিটিভ আহিলে কভিড-19 পজিটিভ আহিলে তেতিয়া যুৱতীগৰাকীৰ সৈতে যোগাযোগৰ চেষ্টা কৰিছিলে আৰক্ষীয়ে আৰু যোগাযোগৰ চেষ্টা কৰি বিফল হোৱাৰ পিছত দেখিবলৈ পোৱা গৈছে যে যুৱতীগৰাকীয়ে কোনো ধৰণৰ সন্ধান প্ৰথমে লাভ কৰা নাছিলে আৰু পিছৰ পৰ্যায়ত দেখিবলৈ পোৱা গৈছে আৰক্ষীয়ে মোবাইল নাম্বাৰ ট্ৰেক কৰি এই যুৱতীগৰাকীক গোৱালপাৰা জিলাৰ কৃষ্ণাৰ নিকটৱৰ্তী টুকুৰা এটা অঞ্চলত থকা বুলি আগিয়া আৰক্ষীৰ সৈতে গুৱাহাটী আৰক্ষীয়ে যোগাযোগ কৰে আৰু সেই মৰ্মে অৰে নিশা অভিযান চলাই আজি পুৱতি নিশা যুৱতীগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। ৰামকৃষ্ণ মণ্ডল নামৰ এগৰাকী লোকৰ ঘৰত এই যুৱতীগৰাকী আশ্ৰয় লৈ আছিলে আৰু যুৱতীগৰাকীৰ নাম আমি জানিব পাৰিছোঁ জেৰিনা নাৰ্জাৰী বুলি জানিব পাৰিছোঁ আৰু যুৱতীগৰাকীৰ ঘৰ বঙাইগাঁও জিলাৰ বিজনীত বুলি জানিব পৰা গৈছে আৰু যোৱা শনিবাৰে এই যুৱতীগৰাকীয়ে আহি এই টুকুৰাত ৰামকৃষ্ণ মণ্ডল নামৰ লোকজনৰ ঘৰত আশ্ৰয় গ্ৰহণ কৰি আছিলে আৰু যিহেতু যোৱা শনিবাৰে এই যুৱতীগৰাকী ইয়াতে আশ্ৰয় গ্ৰহণ কৰিছিলে গতিকে এই ক্ষেত্ৰতে ক'ব পাৰি যে গোৱালপাৰা জিলাতো গণসংক্ৰমণ হ'ব নেকি গণসংক্ৰমণৰ দিশে গোৱালপাৰা গৈছে নেকি এই কথাই প্ৰশ্ন উত্থাপিত হৈছে সকলোৰে মুখে মুখে কাৰণ যোৱা শনিবাৰে আহি ইয়াতে আশ্ৰয় গ্ৰহণ কৰি থকা পৰিয়ালটো ইতিমধ্যে বহু লোকৰ সৈতে যোগাযোগ হৈছিলে আৰু যিহেতু গাঁৱৰ পৰিয়াল আৰু গাঁৱৰ পৰিয়ালত বহুত লোক আহে গতিকে সেই কথালৈ লক্ষ্য ৰাখি আচলতে এই টুকুৰা যিটো অঞ্চল আছে এই টুকুৰা অঞ্চলটো কেতিয়া জিলা প্ৰশাসনে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰে বা কোনসকল লোকৰ স্বয়ব সংগ্ৰহ কৰিব সেই এতিয়ালৈকে পোহৰ লোৱা নাই। পৰৱৰ্তী খবৰ, শিৱসাগৰ জিলাৰ ডিমৌ মধুপুৰত পোৱা উদ্ধাৰ হৈছে এডাল অজগৰ সাপ। প্ৰায় 6 ফুট দৈৰ্ঘ্যৰ অজগৰ পোৱালিটো 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত পৰি থকা প্ৰত্যক্ষ কৰে স্থানীয় লোকে। ডিমৌ ইকৰাণী বিলৰ পৰা খাদ্য সন্ধানত ওলাই অহা অজগৰ পোৱালিটো চাবলৈ স্থানীয় লোকে পুৱা মধুপুৰত ভিৰ কৰা পৰিলক্ষিত হয়। পিছত উক্ত অঞ্চলত ডিমৌ আৰক্ষী উপস্থিত হৈ অজগৰ পোৱালিটো উদ্ধাৰ কৰি ডিমৌ খণ্ড বন বিষয়া কাৰ্যালয়ত কটাই দিয়ে। গুৱাহাটী মেট্ৰ'ত লকডাউন ঘোষণা কৰাৰ পিছত তৎপৰ মেঘালয় চৰকাৰ। ডিভুৱাই জিলাত লকডাউন ঘোষণা মেঘালয় চৰকাৰৰ। অসমৰ লোক যাতে মেঘালয়ত প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে সীমামূৰীয়া অঞ্চলত লকডাউন ঘোষণা কৰিছে মেঘালয় চৰকাৰে। আনহাতে অসমৰ পৰা যোৱা পথ বন্ধ কৰিছে মেঘালয় চৰকাৰে। বহিদিহি নদীৰ বানত প্লাৱিত হৈ থকা চাচনি আমগুৰি টিংৰাই নেপালী গাঁৱত বানপীড়িত অঞ্চলৰ বান পৰিস্থিতি পৰিদৰ্শন কৰে নাহৰকটীয়া বিধায়ক নৰেন সোণোৱালে। তাৰ পিছতে বিধায়কগৰাকীয়ে গাঁওখনত থকা আশ্ৰয় শিবিৰত উপস্থিত হৈ বানাক্ৰান্ত লোকসকলৰ মাজত মত বিনিময় কৰাৰ লগতে কিছু শুকান খাদ্য বিতৰণ কৰে। অহা দিনকেইটাত গাঁওবাসীৰ সুবিধাৰ্থে এটা হেল্থ কেম্প পতাৰ লগতে পোহনীয়া গৰু ছাগলীৰ বাবে খাদ্য যোগান ধৰাৰ কথা জানিবলৈ দিয়ে বিধায়কগৰাকীয়ে। বঙাইগাঁও অভয়াপুৰী আৰক্ষী থানাৰ সন্মুখত নিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি। ৰাষ্ট্ৰীয় বজৰং দল আৰু যোগী সন্মিলনী একাংশ কৰ্মী আৰক্ষীৰ বিৰুদ্ধে বৈষম্যৰ অভিযোগ কৰি পৰিৱেশ উত্তাল কৰি তোলে। 26 জুনত অভয়াপুৰী চহৰৰ নিকটৱৰ্তী দুৰামাৰী গাঁৱৰ এগৰাকী যুৱতী অপহৃত হোৱা বুলি পৰিয়ালে আৰক্ষী থানাত এজাহাৰ দাখিল কৰে। এজাহাৰ ভিত্তিত আৰক্ষী অভিযান চলাই সোমবাৰে নিশা অপহৃত যুৱতীগৰাকীক উদ্ধাৰ কৰে যদিও অপহৰণকাৰী মীৰাছ আহমেদক গ্ৰেপ্তাৰ নকৰাৰ বাবে একাংশ দল সংগঠন ক্ষুব্ধ হৈ থানাৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে। তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ অন্তৰ্গত ইনথেম গাঁও পঞ্চায়তৰ 8 নম্বৰ ৱাৰ্ড মেহেং পথৰ কালভাৰ্ট উটুৱাই নিছে বানে। স্থানীয় জনপ্ৰতিনিধিৰ কোনো কাণসাৰ নাই ৰাইজৰ সমস্যাক লৈ। কালভাৰ্টটো উটুৱাই নিয়াৰ ফলত সম্পূৰ্ণ যাতায়াত বন্ধ হৈ আছে। অঞ্চলবাসীয়ে অতি সোনকালে এখন দলং নিৰ্মাণৰ দাবী জনাই জিলা প্ৰশাসনৰ লগতে মাৰ্ঘেৰিটা বিধানসভা সমষ্টিৰ বিধায়ক ভাস্কৰ শৰ্মাক। টেকেৰী ৱাথো ইণ্ড পুৰণিৰ যুৱ সংঘৰ সদস্যসকলে ৰাইজৰ সহযোগত এতিয়া নিজে দলংখন নিৰ্মাণ কৰিছে। আৰু ইয়াৰ লগতে সময় বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।